মাহেঁত যে নহাই উঠিলে লুচি ঘৰলৈ গৈ মোৰ ইমান বেমাৰ মই মৰিম আৰু নেদেখাকৈ মৰি যাম আৰু মাহেঁতক মোৰতো ইমান বিষাইছে মই শাহুমাক খবৰ দিবলৈ ক'লো আমাৰ মাহেঁতক দিলে নে নিদিলে জানো অই জেৰা চাৰা মই সেই ডক্টৰক খবৰ দিছোঁ ফোন কৰিছোঁ আৰু দাদা মাহেঁতকো খবৰ দিলোঁ আহিব এতিয়া ৰ টেনচন নল'বি ৰ মোৰ মূৰৰ কথা থাকিবই পৰা নাই অ' শাহুমা জল্দি মাতক ই ফুৰিলে পাৰ হমহে যেনহে লাগিছে আৰু এইবুলি কিবা পা নাই হেন সাদেছ কি হৈছে বাইদ ৰাতি পা কি খাইছিলে বাৰু সাই ৰাতি পা তিতা কেৰেলা ভাজি খাইছিলো আৰু কালি ৰাতি কিবা খাইছিলে নেকি মনত ব্লকছন কালি ৰাতি হেই খাইছিলো লাই শাক ভাজি খাইছিলো এই লাই শাক ভাজি খোৱা হেন আছে মই এইয়া আপোনাৰ গেছ হৈছে গেছে আপোনাক একদম মূৰত ঢেৰ গৈছে তাৰমানে খুব বেছি গেছ হৈ গ'ল মানে কি হয় কথাটো এই পেটৰ পৰা গৈ গেছটো একদম চিধা মূৰত মাৰেগৈ নহয় বুকু বিষ হয় খোজ মাৰি ধৰে পেট খোজ মাৰি ধৰে মূৰৰ বিষ হয় সাংঘাটিক মূৰৰ বিষ হয় আপুনি আৰু কালি ৰাতি গোটেই শাক খাই দিছে ৰাতি শাক নাখায় নহয় ৰাতিপুৱা তিতা কেৰেলা খাই দিছে গোটেই আপোনাৰ গেষ্ট্ৰিকৰ একদম মানে পূৰা মূৰত ধৰি গৈছে চিন্তা কৰিব নালাগে মই দৰৱ কেইটামান লিখি দিওঁ সেইকেইটা খাব আৰু পানী খুব খাওক খুব ঠাণ্ডা পানী খাওক আপুনি এই কি বুলি কয় আৰু এইবিলাক যি টি বস্তু নাখাব আজিৰ পৰা এনেকৈ মানিব অলপ কথাটো হৈছে তেনেকৈ গম পাইছেনে আৰু মই গেষ্ট্ৰিকৰ কাৰণে টেবলেট তাৰপিছত দৰৱ চৰব লিখি দিম এতিয়া খাই দিব লগালগ ঠিক হৈ যাব ঠিক আছে ছাৰ ঠিক আছে আপুনি সৰ্বপ্ৰথমে এওঁক খানা পানী খাবলৈ দিয়ক খুব মই এতিয়া এণ্টাচিড লিখি দিম ইয়াতে মই টেবলেট লিখি দিম তাৰপিছত লিকুইড দৰৱ কেইটামান লিখি দিম পূৰা একদম দুবাৰ দুবাৰ খুৱাই দিব পূৰা ভাল হৈ যাব আৰু মই এতিয়া বেজি এটাও পুষ্ট কৰি দিম বাৰু লগালগ তেওঁ ভাল পাই যাব আৰু কথা এটা হেৰি হৈছে নহয় খোৱা বোৱাবোৰ আপোনালোকে ধ্যান ৰাখিব আকৌ কিনো ক'ব ছাৰ মই কালি ৰাতিয়ে কৈছোঁ বোলো তাৰ বোলো সেই শাক পাক খাব লাগেচোন থ বোলো নবনাবি থ মই খাই বেয়া মই বোলো এনেও ৰাতিখন শাক খাই এতিয়া নবনাবিচোন থ বোলো বেলেগ কিবা এটাকে বনাবলো আলু চালু চব্জিকে বনা তেনেকৈ ডিম চিমকে খাওঁ নাই বোলে লাই শাকবোৰ আনিছে পাচি হিচাপে একদম আনি পেলাই গোটেই একদম ভাজিছে সৰহ পতাই খালে সেইটো কাৰণে গেছ হ'বই ৰাতিপুৱা তাকে লাখন খাইছে একদম কিনো ক'ম আৰু ছাৰ আৰু মোৰ কথা নুশুনে নহয় কি ক'ব শাহুৱে কাৰ মাহীমাক বুলিহে ভাবে আৰু শাহুৱে বোৱা আজিকালি গম পাইছে নাই কথা চাই নুশুনে নহয় হ'ব বাৰু এই পেচেণ্টৰ ওচৰত এনেকৈ সেই খং কথা নকয় বাৰু আপুনি হেৰি কৰক হেৰি কি বুলি কয় টেনচন ল'ব নালাগে মই এতিয়া এইমাত্ৰ বেজি এটা দি দিম বুলি ভাল হৈ যাব তেওঁ একদম মানে বিষ ভাল পাই যাব তাতে মোৰ ছোৱালীজনী কিনো হ'ল পাই জুৰি গা বেয়া হ'ল বোলে খুব বোলে মাথা বিষ হৈছে হেনো কান্দি কাটি হেনো অৱস্থা নাই ৰাতিপুৱাই মোক সেই উশাহ ফোন কৰিছে মই বিয়ৈ মই চাব লাগিব দেই আমাৰ আইতা ওলাই হ'লনে যাব পাই লুচিকাও থৈ লুচি ঘৰখন আহিব লাগিব আজি আৰু যাবগৈ লাগিব পাই থাকিম বুলি ভাবিছিলোঁ কেইদিনমান ক'ৰ ডাঙৰজনী ছোৱালী এইখন গতি হ'ল এই উশাহ লগত থৈছোঁ নহয় অকলে অকলে সেইজনী কিবা কিবা কিবি কৰিলে নেকি নাই এক্সাম চালোঁ চাবগৈহে লাগিব ভালকৈ নটিচ কৰিবগৈ লাগিব মই এতিয়া ঐ হাঁহ আপোনাৰ ওলাই হ'ল নাই বাৰু পাউডাৰ সানি হ'লনে বলক দেৰি হৈছে ছোৱালীজনী কিনো হৈছে পাই ঐ নাগাছে এইবোৰ হৈ গ'ল বল কিনো হৈছে জুই সুধিছিলি নি ভালকৈ আজি নুসুধিলি কেলা কিনো হৈছে বুলি মোৰ ভয় লাগিছে পাই কি হৈছে চি হৈছে নাই কোৱা একদম উশাহ দিবি একদম যিখন ফুটাই গৈছে বোলে আপোনাৰ ছোৱালী বোলে কিবা এটা হৈছে বোলে খুব কান্দিছে কান্দিছে বোলে আপোনালোকক বোলে মনত পেলাইছে জল্দি আহিলে হওক বোলে নহ'লে কথা বিষম হৈ যাব একদম কিবা কিবি হৈ যাবলৈ আছে বুলি ক'লে মোৰ একদম বেলেগ ভয় লাগিছে অঁ এতিয়া হাঁহমা বোলে শুনতে যাওঁ এই হেৰিয়ৰ মাকৰ ওলাই হ'লে অ' উশাহ বিয়নি মাকৰ ওলাই হ'লে ওলাবলৈ ক'লে নাই বাৰু ওলাইছে ওলাইছে ৰ আইঅ ঈশ্বৰ ওলাই হৈ গ'লো বল ইমান কাছি আছে মোৰ একদম ভয় লাগি গৈছে কি হৈছে এই জুই এই ক'ব না বুজিছেনে একদম খুব মাথা বিষাইছে বোলে তাৰ গোটেইজনী বোলে বিচনাত পৰি গ'ল ডক্টৰ মাতিছে হেনো তাৰপিছত আমাকো হেনো চাওঁ চাওঁ কৈছে খুব মানে সেইটো কাৰণে মই যাবলৈ ওলাইছোঁ সেইকাৰণে চিঞৰি আছিলোঁ কথাটা গম পাওঁ নাপাওঁ পিছে আমি যে যাবলৈ ওলাইছোঁ এতিয়া এই কি বুলি কয় লুচি শাহুৱেকে জীয়েকে এজনী পৰি পেলাই যদি সেইজনী সেইটি মিলি ফুচ পিছাই কথা পাতি আছিলে নহয় মই শুনিলোঁ গৈ পেলাই বুজিছেনে আইঐ ছাৰ কথা পাতিছে যি বোলে এই খোপা বোলে যাবলৈ ওলাইছে বোলে নমুনা খাই একদম বোলে ঘৰত বোলে মুকলি মুকলি লাগিব হেনো একদম ঘৰত থাকোঁতে হেনে টুপকৰ ধুৰ গতি লাগিছিলে হেনো আৰু কেনেকৈ পাবলে সেই কৰি ফুৰে হেনো গোটেই ঘৰখন ধ্বংস কৰি দিছিলে বোলে গোটেই লেতেৰা পেটা কৰি পেলাইছিলে হেনো কৰি পেলাইছিলে হেনো আমি এতিয়া হেনো পেলাই খান্দি আছে বোলে তাৰপিছত সেই ক'লে বোলে সেই লুচিয়া ক'লে বোলে ময়ো যাম বোলে সেই বাঘ খাবলৈ এই গা বেহাইছে তাৰপৰা বোলে শাহেকে কৈছে বোলে একো নিয়ম নাই বোলে তেনেকৈ বোলে আত্মঙলা খাইছে বোলে এমাহলৈকে যাব নাই হেনো সেইখন আৰু তাৰ সেই গোটেইজনীখনৰ নাম আহিছে হেৰৌ বায়েকৰ ওচৰলৈ যাম বুলি ভাবিছিলে
মোৰ ছোৱালীজনী গা বেয়া হৈছে, আকৌ সেই লুচি হাৱাকে হেঁচা হেঁচা কথা হে কৈছে ন, ৰহ এইবাৰ তাত দি আহিছোঁ গেৰতে। থাবান লাগি ল'ব নালাগে আকৌ, লুচিকে পিছত বেয়া ব্যৱহাৰ কৰিব থ। ই নাই নাই এইবোৰ দিবহে লাগে বুজিছেনে, এইবোৰ কেনেকৈ সহ্য কৰি থাকিলে বেয়া। কি কথা পাতিবলৈ আহিছে ৰ, এইমাত্ৰ ঘৰলৈ চোৱা কথা কেক হেহেকা দিহে থৈহে যাম মই। উফ এই নাগে ছোৱালীজনী পাহ হাতী নাই দেই, যোৱাৰ আগত এখন লাগিহে যাব মানে তাই। গৈ লওক ৰ, লুচি কেনেকুৱা কাম কৰাম নহয়, ভৰি পিটি খাম, তাৰপিছত যি যি বস্তু বনাই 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 খোৱাবলৈ ক'ম, ঠিকছে দিম ৰ তাইক। ময়ো সেই কাপোৰ এগাল থৈ দিছো গম পাম নাই, ধুবলৈ আছে বহুত দিনৰ পৰা, সেইগাল তাইক ধুৱাই ল'ম আৰু লুচি মাহে গৈ লওক। অঁ আৰু সেই কাম কামানিজনী যে মাতিছে যে কালি, সেইজনী আজিৰ পৰা কথা আছে নহয়, সেইজনীৰ লগত সেই বেছি দুষ্টি কৰিবলৈ নিদিবি আকৌ, সেইজনী বেয়া বেয়া বস্তু আকৌ চট ফাটিজনী। মই জানো নহয়, এজনী হৈটো চুকাত কাম কৰাম, এজনী এইটো চুকাত কাম কৰাম, ছাত্ৰীক ঘৰ মুচিবলৈ দিলে এই আমাৰ লুচিক কাপোৰ ধুৱাম, তাৰপিছত সেই ছাত্ৰীক যদি বাচন ধুৱাবলৈ দিওঁ আমাৰ সেই লুচিক চোতাল ধৰাম, তেনেকৈ দিম একেলগে গোঠাবলৈ নাপায় নহয় দেই। মা তয়ো কিন্তু কিছু টেঙৰা চৰ দেই, তাৰপিছত মদাহী এটাৰ হেৰি কি বুলি কয় কলাফুলত জেৱা খুটিয়ে ফালি থৈছোঁ ভৰি, সেইবোৰ চবেই জানেই আৰু, সেইবোৰ কথা আৰু ইমান মনত পেলাই দিবলৈ দৰকাৰ নাই বাৰু, মোৰ সজন ছোৱালী যদি কিবা কাৰণত দুখ পায় আৰু পিছত আৰু কি হ'ব আৰু সেইটো ভাবিব লাগিব, আপোনালোকে নিজেই চিন্তা কৰি চাব আৰু। বিয়নী আপুনি চিন্তা কৰিব নালাগে, সেই আমাৰ ঘৰত সুখীয়া থাকিব লৈছে, চিন্তা কৰিবলৈ দৰকাৰ নাই, সেইটো সময়ে ক'ব বাৰু। আৰু ফোনৰ আজিকালি ফোনৰ যুগ আৰু, কিবা কিবি দুখ পালে আৰু মই গম পায়ে যাম নহয়, ঘৰৰ পৰা গুচি আহিম আৰু, কিমান দূৰনো আৰু ঘৰখন আৰু, বাদ দিয়া হে, এজনীলে ভয় কৰে নিবা, আমুক কি পৰি থাকোঁতে তুমি কেলৈ চিন্তা কৰিছা, আমাক আমি চলেৰে কৰিম নহয় বলেৰে নোৱাৰিলে, গোটেইজনী তাৰ মোৰ গাততে গলি আৰু পায়। বন্ধুসকল আজিৰ খণ্ডটো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন, আৰু বহুত ভাল পালে যদি এটা লাইক কৰি দিব। আৰু বন্ধুসকল আপোনালোকে যদি আমাৰ আগন্তুক খণ্ডবিলাক চাবলৈ বিচাৰে তেতিয়াহ'লে প্লিজ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ছাবস্ক্ৰাইব কৰিলেই নহ'ব বেল আইকনটো দবাই থ'ব, তেতিয়াহে আপোনালোকে সৰ্বপ্ৰথমে আমাৰ ভিডিঅ'বিলাক চাবলৈ পাব। আৰু বন্ধুসকলে এইখিনিতে জনাওঁ যে কৰিণা শইকীয়াৰ আৰু এটা চেনেল আছে, সেইটো হৈছে কৰিণা শইকীয়াছ ৱৰ্ল্ড, আপোনালোকে সেইটো চেনেলো চাব পাৰে, ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়া হৈছে, গৈ পেলাই চাব, আৰু যদিহে ভাল লাগে সেইটো চেনেলো প্লিজ ছাবস্ক্ৰাইব কৰি থৈ আহিব।